Hey guys, welcome back to my channel. আপোনালোক সকলোকে মোৰ আন এটা vlogলৈ স্বাগতম জনাইছো। তো গাইস দিয়া বাজিছে ৰাতিপুৱা হৈ থকা নাই মানে 12:15 হ'ল 12:15 মানে আফটাৰনুনে হ'ল ভাবিলো আজি ভ্লগটো আৰম্ভ কৰো বুলি কাৰণ ভ্লগ বিলাক দি থাকিব লাগে ন নিদিলে তো থাকিয়ে যায় লাহতে তো ভাবিছো আজিও আৰম্ভ কৰি দিও আমাৰ ঘৰৰ লাই শাক ফুলি গল সো ভিডিওটো আৰম্ভ কৰি দিলো আৰু এটো বস্তু চাওকচোন গাইস ये देखिए কি হয় বাৰু চিনি পাইছে নেকি কোনোবাই আচলতে দুপৰ টেঙাৰ ফুল হয় দেখাত বহুত মৰম লাগে মানে আঙুৰৰ নিচিনা দেখিবলৈ সো আপোনালোককো দেখাই দিলো যদি কোনোবা মোৰ চেনেলত নতুনকৈ আহিছে তেতিয়াহলে প্লিজ সাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিওটোত এটা লাইক কৰি দিব তো আজি কি কৰো কি নকৰো আপোনালোকক দেখাই থাকিবলৈ চেষ্টা কৰিম এতিয়া দুপৰীয়াৰ কাৰণে বনাব লাগিব চিকেন আনিছে আজি তো চিকেন বনাম এতিয়া আপোনালোকে ভিডিওটো চাই থাকক আৰু ভিডিওটোত প্লিজ লাইক এটা কৰি দিব ৰাতিপুৱাৰ সকলো কাম হৈ গ'ল আৰু মই গা পা ধুই ৰেডি হলো এজোপা চাওক দুটা কোৱালিটি ফুল আছে এটো পাতল পাতৰ হয় আৰু এটো ঘন মানে দুইজোপা একেলগে আছে সেইকাৰণে তো মই বস্তুখিনি তৈয়াৰ কৰি লওঁ তাৰ পিছত দেখাই থাকিম আপোনালোকক ভিডিওটো তো গাইস এতিয়া মই চিকেন বনাবলৈ ওলাইছো আৰু এতিয়া চিকেনখিনি ধোৱা হৈ গ'ল ইয়াত অকনমান হালধি দি দিছো ভাবিলো বনাইও থাকো আপোনালোকক দেখুৱাইও থাকো ইমান ভালকে দেখাই নাথাকো কাৰণ আগতে মই ৰেচিপি দিয়া আছে আৰু এয়া মছলা পিচি ললো জিৰা নহৰু আদা শুকান জলকীয়া আৰু এয়া পিয়াজ লৈছো আৰু এটা বিলাহী কাটি লৈছো হালধিখিনি এতিয়া লৰাই বগৰাই মিক্স কৰি দিছো মাংসখিনিৰ লগত এতিয়া কেৰাহীখন পাতি দিছো আৰু ইয়াত গৰম হৈ গ'ল তেল দি দিছো তেল গৰম হৈ গ'ল এতিয়া পিয়াজখিনি দি দিলো এইখিনি ভালদৰে লৰাই বগৰাই থাকিম অকনমান আধা সিজালৈকে ইয়াত এতিয়া দুটা তেজপাত দি দিছো এতিয়া পিয়াজখিনি আধা সিজালৈকে ৰম আৰু তেতিয়ালৈকে আপোনালোকে এটা ভিডিওটো লাইক কৰি দিব এইখিনি সিজা হৈ গ'ল ইয়াত এটা বিলাহীটো দি দিম কাটি থোৱা অকনমান ভাজি থাকিম বিলাহীটো অকমান সিজা পিছত এয়া মছলাখিনি দি দিছো যত আদা নহৰু শুকান জলকীয়া আৰু জিৰা এতিয়া এইখিনি মিক্স কৰি দিম আৰু অকনমান টাইম মছলা পা তেল ওলোৱালৈকে ভাজি থাকিম ইয়াত মই মিক্সিত পিছা বাচনটো অকমান খলি দিছো গৰম পানী অকনমান দি নহলে বহুত মছলা লাগি থাকে 1-2 মিনিট মান ভাজি থাকিম মছলাখিনি ইয়াত দিম এতিয়া জলকীয়া গুৰি পাউডাৰ জিৰা পাউডাৰ আৰু মিট মছলা গুৰি এক মিনিট মান এখিনি ভাজি লৈ এটা চিকেনখিনি দি দিম সদায় খানা মন দি আৰু অলপমান সময় দি পেলাই বনালে খুবেই টেষ্টি হয় আসলতে পটাপট বনালে মানে ঠিক নহয় এতিয়া দিম সোৱাদ অনুসৰি নিমখ ইয়াত আলু কেকনমান দি দিছো আৰু ইয়া পানী ওলাইছে আৰু মাংস দিয়াৰ ঠিক পিছতেই মই আলু দি দিলো এইখিনি এটা লৰাই সিজাই থাকিম ভাজি আধা সিজা পিছত ইয়াত মই গৰম মছলা দি দিছো অকনমান ইয়াত এতিয়া পানী দি দিলো আৰু উতলাই পেলাই নমাই দিম আৰু এসাক চিকেন ৰেডি হৈ গ'ল আৰু মই চিকেন দি ভাত খাই লওঁ তাৰ পিছত আকৌ আপোনালোকক লগ পাই আছো
তো গাইজ খোৱা বোৱা হৈ গ'ল এতিয়া 2:30 বাজিছে আৰু ইমান ঠাণ্ডা পৰিছে চুৱেটাৰ পিন্ধি লৈছোঁ তো ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰোঁ বুলি ভাবিছোঁ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আকৌ লগ হ'ম এটা নতুন ভিডিঅ' লৈ ভালে থাকক কুশলে থাকক